কিন্তু মই হে সাউথ ইন্ডিয়ান হেৰিটো বৰ ভাল নাপাওঁ সব বস্তু বেছি বেছি দেখুৱাই যায় সো ৰিসেন্টলি বলিউডত খলকনি তোলা ছবি পুষ্পাৰ বিষয়ে অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী জুবিন গাৰ্গেনো কি কলে আহক আমি চাইলো পুষ্পা মই কমান চাইছিলো ইন্দা কিন্তু মই মানে ভাল পাইছো বাৰু এই অদ্ভুত সময়ত ৰিলিজ কৰি বহুত পইচা ঘটি দিলিছো মই কেমেৰা কাম চাম খুব ভাল হৈছে টেকনিকেলি ভেৰি শ্বাৰ্প আৰু কিন্তু মই সেই সাউথ ইণ্ডিয়ান হেৰিটো বৰ ভাল নাপাওঁ সব বস্তু বেছি বেছি দেখুৱাই যায় চিনেমা হ'লে অকণমান ৰিয়েলিষ্টিক হ'ব লাগে তেওঁলোকো মানে ওভাৰ লাউড আৰু চব কাৰবাৰ মাৰপিটো লাউড গানো লাউড ডাইলগো লাউড কিন্তু টেকনিকেল কাম বিৰাট ধুনীয়া কৰিছে আৰু এক্টিং ভাল কৰিছে বাৰু মই গোটেইখন চোৱা নাই চাব লাগিব চ' এইটোৱে আছিল আজিৰ এটা সৰু ভিডিঅ' চ' এতিয়ালৈকে যদি আপোনালোকে আমাৰ ভিডিঅ'টো লাইক কৰা নাই নিশ্চয়কৈ লাইক কৰি দিব লগতে চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই নিশ্চয়কৈ ছাবস্ক্ৰাইব কৰি দিব ধন্যবাদ